আমি আজি মোৰ নাম জ্যোতি বেগম আছিলে মই মালিকৰ পৰা জ্যোতি বেগম লিখিছিলোঁ আৰু এতিয়া বৰ্তমান মই ইছলাম ধৰ্ম এৰি এতিয়া আমি হিন্দু ধৰ্মত আহিলোঁ এইটো ধৰ্ম আমি এতিয়া আজি ঘৰত ল'লোঁ আৰু তাৰপিছত এনেকৈ আমি চলি গৈ থাকিম আৰু আমি মোৰ মালিক মোৰ বৰজনা তাৰপিছত আঠজন আমি আঠজনে আমি আজি ল'লোঁ হিন্দু ধৰ্মলৈ আহিলোঁ শৰণো ল'লোঁ এনেকৈ আমি চলি গৈ থাকিম আৰু এতিয়াৰ পৰা আমি হাজৰিকা বেগমৰ পৰা আমি নমস্কাৰ মই আজি আজিৰ পৰা মই ইছলাম ধৰ্মত ত্যাগ কৰি মই শংকৰদেৱ হিন্দু ধৰ্মত মই আজিৰ পৰা গ্ৰহণ কৰিছোঁ আৰু মই আজি শংকৰদেৱৰ ৰীতি নীতি ৰীতি নীতি নিয়ম মই চলিম ভৱিষ্যতে মই হিন্দু ধৰ্ম মতে মই চলি আ চলিম আৰু চলি আছিলোঁ আৰু চলিম আপোনাৰ লগতে পৰিয়ালৰ কেইজন মোৰ লগতে মোৰ আৰু আঠজন পৰিয়াল দুজন এতিয়া হেৰি লৈ লৈ ঘৰলৈ পঠিয়াই দিছিলোঁ মানে ঘৰত কিছুমান হেৰি আছিলে গৰু ছাগলী আছে পঠিয়াই দিলোঁ আমি বাকীকেইজনৰ পিছত আপোনাৰ নামটো মোৰ নাম ৰুবুল আগতে ৰুবুল আলি আলি আছিলে এতিয়া বৰ্তমান ৰুবুল হাজৰিকা হ'ল আগতে ৰুবুল আলীয়ে আলি আছিল এতিয়া মই সৰুৰে পৰা মই পিঠাগুড়ি দৌলতে মই জন্ম হ'ল পিঠাগুড়ি মানে কচুতলা পিঠাগুড় মই জন্মগ্ৰহণ তাতে মই হিন্দু সমাজতে মই ডাঙৰ দিল হ'লোঁ তেনেকুৱা ইছলাম ধৰ্মৰ হেৰিৰ লগত মোৰ জড়িত নাছিল হিন্দু সমাজৰ লগতে জড়িত গতিকে কৃষ্ণ জয়গুৰু শংকৰ আজি আমাৰ কাৰণে অতি সৌভাগ্যৰ দিন শ্ৰীমন্ত শংকৰদেৱ সংঘৰ জামুগুৰি আঞ্চলিকত আজি এটি শৰণ শিবিৰ সমাপ্ত হৈছে ইতিমধ্যে প্ৰায় আঢ়ৈশৰো অধিক যুৱক যুৱতী আই বাপে ইয়াতে শৰণ গ্ৰহণ কৰিলে ইয়াতে উল্লেখযোগ্য কথাটো হ'ল যে মুছলমান ধৰ্মৰ এগৰাকী ব্যক্তিয়ে ইছলাম ধৰ্মৰ এগৰাকী ব্যক্তি আগতে ৰুবিল ৰু ৰুবুল আলী আছিলে তেখেতৰ পৰিয়ালৰ সৈতে ইতিমধ্যে হিন্দু ধৰ্ম গ্ৰহণ কৰিছে আৰু হিন্দু ধৰ্ম গ্ৰহণ কৰি আজি আমাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ আঞ্চলিক কীৰ্তন গৃহত জামুগুৰি আঞ্চলিক কীৰ্তন গৃহত আমাৰ শৰণ শিবিৰত তেখেতসকলে অংশগ্ৰহণ কৰিলে আৰু শৰণ গ্ৰহণ কৰি আজিৰ পৰা আমাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ তেখেতসকলৰ পৰিয়ালজন পৰিয়ালটি সংগী হিচাপে আজিকালি আজিৰ পৰা আমাৰ নামাংকিত হ'ল যোৱাকালিলৈকে তেওঁলোক যোৱাকালিলৈকে তেওঁলোক ইছলাম ধৰ্ম আছিলে আজিৰ পৰা তেওঁলোক হিন্দু হ'ল আৰু হিন্দু হৈ তেওঁলোক তেখেতসকলে আমাক শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰতি আকৃষ্ট হৈ শংকৰ তেখেতসকল ইছলাম ধৰ্মত থাকোঁতেও তেখেতসকলে আমাক শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বিভিন্ন সময়ত বিভিন্ন কাম কাজত সহায় কৰি আহিছে আমাৰ কইনাকাট খেৰকাটোতো তেখেতসকলৰ পৰিয়াল সম্পূৰ্ণ গৈছে যথেষ্ট কাম কৰিছে আজি তেখেতসকলে সম্পূৰ্ণ আনুষ্ঠানিকভাৱে শৰণ গ্ৰহণ কৰি আপোনালোকে জানে যে শ্ৰীমন্ত শংকৰদেৱ সংঘত যিজন ব্যক্তিয়ে আহিব ইয়াত অংশ সংগী পদ পাব প্ৰথম তেওঁলোকে শৰণ গ্ৰহণ কৰিব লাগিব আজি তেখেতসকলৰ পৰিয়ালটো শৰণ গ্ৰহণ কৰিলে শৰণ গ্ৰহণ কৰি পেলাই আজিৰ পৰা আমাৰ পৰিয়ালৰ এজন সদস্য হিচাপে তেওঁলোক অন্তৰ্ভুক্ত হ'ব কৃষি